নমস্কাৰ। মই এটি মোৰ স্বৰচিত কবিতা পাঠ কৰিবলৈ ওলাইছোঁ। কবিতাটিৰ শিৰোনাম বিনন্দীয়া বহাগ। কুলিয়ে মাত, বহাগৰ আগমন, ধৰা সেউজ, কপৌ ফুল, তগৰৰ সুগন্ধি, তাঁতশালত দূৰেপতিৰ নাচোন, নাচনীৰ গা সাতখন আঠখন, আইতাৰ মুখত এমুকুৰা ভুৱন ভুলোৱা নিষ্পাপ হাঁহি, শিশুৰ কলকলনি, লুকাই লুকাই কেতেকীয়ে বাৰে বাৰে ৰিঙিয়াই, আহ কি গাজোল পেলোৱা মাত। আকৌ পিছে কুলিটোৰ লগত হিয়ৰাৰ মাদকতাও অনন্য, পথাৰত হাঁহকেইটাৰ উন্মাদ আপোন পাহৰা যৌৱনা নৃত্য। আহ এয়াই বহাগ, আমাৰ গৌৰৱ, আমাৰ স্বাভিমান। অটুট থাকা তুমি যুগ যুগান্তৰ, বহাগ তোমাক স্বাগতম।